Papa. Oh, Papa. Oh, Papa. Oh, Papa. আসলে কালি ঠিক ছয়মান বজাত এটা ফোন আহিছে, খবর এটা আহিল যে এওঁলোকৰ ফুকন শ্ৰী ফুকনচন্দ্ৰ ডেকাৰ দ্বিতীয় পুত্ৰ ধনমণি ডেকা মানে বাহিৰ আনো মানে টানি দি গৈছে, তেখেতৰ মোবাইলটো কৰি লৈছে। সেই মোবাইলটোৰ পৰাই মানে মোবাইলটোত তেখেতৰ ঘূণীয়াকে এটা ফোন কৰিছিল, ফোনটোত মানে কল বেক কৰিছে। কল বেক কৰোঁতে এওঁলোকে খবৰটো পাইছে যে মানে ধনমণি ডেকা বাহিৰে লৈ গৈছে। ডিউটি কৰি আছিলা নে? সেইখিনি কথা ক'ব আপোনালোকে, এতিয়া কথা অলপ ইমান মানুহ জীৱনত ইমান লাগে নালাগে চাৰিজন ল'ৰা যাওঁ বুলি কৈছে ডিউটি, চাব দেই চাৰিজন ল'ৰা যাওঁ বুলি কৈছে, কিন্তু তাতে চাৰিজন ল'ৰা যোৱা নাই, এটা এজনহে গৈছে, আল্টিমেটলি দুজনহে গৈছে, নাই মাতটো ধৰিব নোৱাৰিব। নমস্কাৰ, আচলতে কালি ঠিক ছয়মান বজাত এটা ফোন আহিছে, খবৰ এটা আহিল যে এওঁলোকৰ ফুকন শ্ৰী ফুকনচন্দ্ৰ ডেকাৰ দ্বিতীয় পুত্ৰ ধনমণি ডেকা মানে বাহিৰ আনো মানে টানি লৈ গৈছে, তেখেতৰ মোবাইলটো কৰি লৈছে। সেই মোবাইলটোৰ পৰাই মানে মোবাইলটোত তেখেতৰ ঘূণীয়াকে এটা ফোন কৰিছিল, ফোনটোত মানে কল বেক কৰিছে। কল বেক কৰোঁতে এওঁলোকে খবৰটো পাইছে যে মানে ধনমণি ডেকা বাহিৰে লৈ গৈছে। লগে লগে ইয়াৰ পৰা মানুহ যোৱা হ'ল, যাই উঠি তেওঁলোকে গম পালে যে তেতিয়ালৈ মানে ধনমণি ডেকা সন্ধানহীন হৈ আছে, তেওঁলোকে বিচাৰি আছে। কিছু সময়ৰ পিছত তেওঁলোকে বিচাৰি পালে, তেওঁলোকে বিচাৰি পোৱাৰ পিছত তেওঁলোক আচলতে ক্ষত বিক্ষত অৱস্থাত পাইছে আৰু গাত মানে কাপোৰ কানি নথকা অৱস্থাত পাইছে। গতিকে আৰু এইখিনিতে আমি গম পোৱা মতে গম পালোঁ যে এখন ৰাষ্ট্ৰীয় উদ্যানত এনেকৈ দুই চাৰিজন গৃহৰক্ষী জনৰ দ্বাৰা এখন ৰাষ্ট্ৰীয় উদ্যান কেতিয়াও নচলে। এইটোত আমাৰ চৰকাৰৰ প্ৰতি অনুৰোধ আছে, এই চৰকাৰৰ এনেকুৱা এখন ৰাষ্ট্ৰীয় উদ্যানত এনেকৈ দুই চাৰিজন দি এই ডেকাসকলক তাতে মৃত্যুমুখত পেলাই মৰাতকৈ তেওঁলোকে এই ডেকাসকলক তাৰ পৰা নাইকিয়া কৰি দিয়ক, ৰাষ্ট্ৰীয় উদ্যানখন খোলা কৰি দিয়ক, যেনে যি অবাধে যি বিচৰণ ঘটি থাকে ঘটি থাকক। এতিয়া মূল কথা হ'ল এই ফুকনচন্দ্ৰ ডেকাৰ দ্বিতীয় পুত্ৰ ধনমণি ডেকা এই ঘৰখনৰ একমাত্ৰ উপাৰ্জনৰ পথ আছিলে, এই এতিয়া সম্পূৰ্ণ এই উপাৰ্জনৰ পথটো নাইকিয়া হৈ গ'ল। গতিকে এই ঘৰখনত এটি নিৰাপত্তা সম্পূৰ্ণ নিৰাপত্তা ব্যৱস্থা অৰ্থাৎ চৰকাৰী চাকৰি এটাৰ মানে ব্যৱস্থাখিনি কৰি দিব লাগে। আৰু ধনমণি ডেকাৰ যিটো মানে জয়া মহন্তক এটি মানে চৰকাৰী চাকৰিৰ ব্যৱস্থা কৰি দিব লাগে, আৰু তেখেতৰ ধনমণি ডেকা ককায়ক হিতেশ ডেকাকো এটি মানে চৰকাৰী চাকৰি দিব লাগে। আৰু এই ঘৰখন চলিবৰ কাৰণে 30 লাখ টকা এটি আমি ৰাইজে আমি আহ্বান জনাইছোঁ যাতে দিয়ে, আৰু এনেকুৱা ৰাষ্ট্ৰীয় উদ্যানত যাতে অঘটন নঘটে দ্বিতীয়বাৰ, যাতে এনেকুৱা কোনো ল'ৰা যাতে বাঘৰ হাতত আমি এৰি দিবলগীয়া নহয়, সেয়া মোৰ চৰকাৰৰ প্ৰতি বিনম্ৰ অনুৰোধ।